আজমলৰ সৈতে মোৰ প্ৰেম হৈছে। কি তোমাৰ তো কম শ্বাস নহয় তাই মোৰ প্ৰেমত পৰিছে কিন্তু মই তাক ভাল নাপাওঁ দেই বদদিন আজমলৰ লগত প্ৰেম হৈছে ৰে কিমান মজাৰ কথা আজি হোলী খেলিম ৰে আজি হোলী খেলিম ৰে से छुट्टी चाहता हूँ आप नहीं আজমলৰ সৈতে মোৰ প্ৰেম হৈছে যি কৰো দেখুৱাই কৰো লুকাই চুৰকৈ প্ৰেম নকৰো নেকি কৃষ্ণ ओ भाई मारो मुझे मारो मारो नहीं ये मजाक हो रहा है एक सेकंड यार मजाक বন্ধুসকল আজি দেখিব যে আজমলৰ লগত মোৰ প্ৰেম হৈছে মন নহয় বাৰু ओ भाई मारो मुझे मारो আগৰ দৰে আজিও মই নিয়মটো পালন কৰিলো হে দোস্ত ওয়েলকাম টু মাই ইউটিউব চেনেল শাও এপৰ তো দোস্ত আপোনালোকে যদি এতিয়া মোৰ চেনেলখন সাবস্ক্ৰাইব কৰি বাৰু যিয়ে নহওক ভিডিঅ'টো অকণমান দীঘল কৰি চাব লাগিব তাৰপিছতহে কওঁ যে প্ৰেমটো হৈছে কাৰ আচলতে তোমাৰ নে তেওঁৰ আজমলৰ সৈতে মোৰ প্ৰেম হৈছে আৰু তোমাৰ লাজ বাৰু নাই নেকি বোলে মই দেখা দেখি কৰো মই লুকাই চুকৈ প্ৰেম নকৰো বুজিছানে এতিয়া मजा बढ़ाई दे बस कुकुर नहीं ये मजाक हो रहा है एक सेकंड यार मजाक हो रहा है গগৈ আজমলৰ খুল্লাম খুল্লা প্যাৰ হে ৰাম কি কৰিয়া তো মানুহ ছোৱালীৰ লগত প্ৰেম কৰে দাদা ভাইটি বোনের লগত কিবা এটা ভাল পোৱা মৰম লাগিছে আপনার পিছে গদির কারণে পিছে এতিয়া বৰ্ডৰ দিনত মোৰ প্ৰেম হৈছে বুলি কোৱা ये दोस्ती हम नहीं तोड़ेंगे इसे নহয় खुल्लम खुल्लम प्यार हो गया बदल दिया जज्बात बदल दिए जिंदगी बदल दी মোক লাজ লাগে মই নকবা মই লাভ কৰো আই লাভ ইউ পিছে গগৈ ডাঙৰীয়া এদিন আপুনি কৈছিলে যে মই তেওঁৰ লগত কেতিয়াও বিবাহ নহয় প্ৰেম নকৰিম আজি আপুনি হঠাতে তেওঁৰ লগত প্ৰেম কৰিলে পিছে আপোনাৰ বৰ্ডৰ দিনত মোৰ প্ৰেম হৈছে বুলি কোৱা নহয় এতিয়াহে বুজিলো গদিৰ বাবে ओ भाई मारो मुझे मारो প্ৰেমৰ এই বান্ধোন অক্ষুণ্ণ থাকিব পিছে অতি সুন্দৰ কথা অতি সুন্দৰ গগৈ ডাঙৰীয়া এইটো আচলতে প্ৰেমটো আৰম্ভ হ'ল আপোনাৰ প্ৰেমটো আৰম্ভ হ'ল এইটো কিহৰ বাবে আৰম্ভ হ'ল আৰু সেইটো অকল আজমলৰ লগত নে গোটেই অসমৰ যিমান মানুহ আছে সিমানে এই নহয় আমি অহা নিৰ্বাচনতো সকলো শক্তি অকল মানে ইউডিএফটো থাকিবই ইয়াৰ বাদেও মই ভাবোঁ যিবিলাক শক্তিয়ে কাৰ বিৰোধী কৰে যি ধৰ্ম তো বন্ধুসকল নিশ্চয় দেখিলে আমাৰ ভিডিঅ'টো আৰু মই এইটো ভিডিঅ' অকণমান কিবা এটা ৰাজনৈতিক দলক টাৰ্গেট কৰি বনোৱা নাই মই ভিডিঅ'টো মানে বনাইছোঁ আমাৰ ব্যস্ত জীৱনত অকণমান হাঁহি আনিবলৈ তো ইয়াতে যদি মোৰ কিবা হৈ থাকে তেতিয়াহ'লে কোনো ৰাজনৈতিকভাৱে নাভাবিবা তুমি অকল হাঁহিৰ বাবেহে ভিডিঅ'টো বনাইছোঁ অসমৰ যিমান দল সংগঠন আছে সকলোৰে শুভকামনা হওক জয় আই